যে অসমৰ আটাইতকৈ ডেমকেয়াৰ ঠিকাদাৰ। তেওঁ কাকো খাতিৰ নকৰে, তেওঁ কাকো ভয় নকৰে, তেওঁ ভালকৈ কাম নকৰে। মুখ্যমন্ত্রী ডাঙৰীয়া এবাৰ সৃজন গ্ৰামলৈ আহক। এইজনে সেইজন ঠিকাদাৰ যিজনৰ নাম শুনিলে এতিয়া বঙাইগাঁওবাসীক খঙত টিঙিৰি তোলা হৈ পৰে, কাৰণ তেওঁ প্ৰতাৰণা কৰিছে বঙাইগাঁওবাসীক। এইজন ঠিকাদাৰ মুন্নাফ আহমেদৰ মৈমতালীত অতিষ্ঠ বঙাইগাঁওবাসী। বঙাইগাঁও জিলাৰ সৃজন গ্ৰামত 2016 চনৰ ফেব্ৰুৱাৰী মাহতে আৰম্ভ হৈছিল এইখন আদৰ্শ চিকিৎসালয়ৰ কাম। ব্যয় ধাৰ্য কৰা হৈছিল 4,39,00,000 টকা। ঠিকা পাইছিল লোক নিৰ্মাণ বিভাগৰ মৰমৰ ঠিকাদাৰ মুন্নাফ আহমেদে। 18 মাহত কাম সম্পূৰ্ণ হোৱাৰ কথা আছিল, কিন্তু আজি 5 বছৰ পাৰ হৈ যোৱাৰ পাছতো আদৰ্শ চিকিৎসালয়ৰ কাম সম্পূৰ্ণ হৈ নুঠিল। যিখিনি কাম ঠিকাদাৰ মুন্নাফে কৰিলে সেই কামতো নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰাৰ অভিযোগ উঠিছে। বাকী সা সামগ্ৰী পৰি ৰৈছে এনেকৈ। একমাত্ৰ ঠিকাদাৰ মুন্নাফ আহমেদৰ মৈমতালীৰ বাবে সম্পূৰ্ণ হোৱা নাই কাম। বঙাইগাঁও জিলাৰ অভিভাৱক মন্ত্ৰী তথা অসম চৰকাৰৰ মন্ত্ৰী ৰঞ্জিত দাসক স্থানীয় দল সংগঠন আৰু ৰাইজে লগ কৰি সবিশেষ জনালে, স্মাৰক পত্ৰ প্ৰদান কৰিলে। তাৰ পাছতো কিন্তু ৰহস্যজনকভাৱে লোৱা নহ'ল ঠিকাদাৰ মুন্নাফ আহমেদৰ বিৰুদ্ধে কোনো ব্যৱস্থা। নীৰৱ ভূমিকা মন্ত্ৰী ৰঞ্জিত দাসৰ। ইয়াৰ পাছতে গৰজি উঠিছে আক্ৰাছু কোচ ৰাজবংশী সংগ্ৰাম সমিতি, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদকে ধৰি বিভিন্ন দল সংগঠন আৰু ৰাইজ সকিয়নি ঠিকাদাৰ মুন্নাফ আহমেদক আৰু পুনৰ মন্ত্ৰী ৰঞ্জিত দাসৰ দৃষ্টি আকৰ্ষণৰ চেষ্টা। হস্তক্ষেপ দাবী কৰিলে মুখ্যমন্ত্ৰীৰ। আমি সকিয়াই দিছোঁ সৃজন গ্ৰাম আদৰ্শ চিকিৎসালয়খনৰ ঠিকাদাৰ তথা মুন্নাফ আহমেদ ডাঙৰীয়া, আপোনাৰ আৰু মৈমতালী সহ্য কৰা নহ'ব। অহা বঙাইগাঁৱত অনুষ্ঠিত হ'বলগীয়া অসম বিধানসভাৰ ৰাজ্যিক কেবিনেটৰ আগমুহূৰ্তত যদি এই অনুষ্ঠানখন সম্পূৰ্ণৰূপে হৈ নুঠে, তেতিয়াহ'লে আমি সৃজন গ্ৰামবাসী ৰাইজক লৈ গণতান্ত্ৰিক আন্দোলন কৰিবলৈ আমি বাধ্য হ'ম। মুখ্যমন্ত্ৰী ডাঙৰীয়া এবাৰ সৃজন গ্ৰামলৈ আহক। ঠিকাদাৰ মুন্নাফ আহমেদক এওঁলোকে বান্ধি দিলে কাম সম্পূৰ্ণ কৰাৰ সময়সীমা। কিন্তু এইজন মুন্নাফ আহমেদৰ এনে মৈমতালী এয়াই প্ৰথম নহয়। বুলেটৰ বেগত টকা সৰকাই মুন্নাফে, কাম কিন্তু সামুকীয়া গতিত। কোটি কোটি টকাৰ ঠিকা লাভ কৰা মুন্নাফ আহমেদে সময়মতে নকৰে কোনো কাম। মাজুলীৰ মিনি সচিবালয়ৰ কাম হোৱা নাই, মাজুলীৰ ৰাজ্যিক প্ৰশিক্ষণ কেন্দ্ৰৰো কাম নহ'ল, ধুবুৰী মেডিকেল কলেজৰ কামো সম্পূৰ্ণ কৰা নাই মুন্নাফ আহমেদে। তাৰ পাছতো কিয় চৰকাৰী বিভাগৰ ইমান মৰম মুন্নাফ আহমেদলৈ? আজিৰ এই সংবাদমেলৰ জৰিয়তে প্ৰথমতে মই সকিয়নি দিব বিচাৰিছোঁ, আমাৰ এই আদৰ্শ চিকিৎসালয়খনৰ ঠিকাদাৰ মুন্নাফ আহমেদক। মুন্নাফ আহমেদক আজিৰ এই সংবাদমেলৰ জৰিয়তে তেখেতক সকিয়নি দিব বিচাৰিছোঁ, যাতে অতি কম সময়ৰ ভিতৰত আমাৰ এই সৃজন গ্ৰামৰ আদৰ্শ চিকিৎসালয়ৰ কাম সম্পূৰ্ণ কৰে। এতিয়া বঙাইগাঁওবাসীৰ মনত প্ৰশ্নৰ উদয় হৈছে, পূৰ্বৰে পৰা ইমান বদনাম থকা মুন্নাফ আহমেদে কোটি কোটি টকাৰ ঠিকা পায় কেনেকৈ? বিষয়টোত মুখ্যমন্ত্ৰীৰ হস্তক্ষেপেহে হয়তো চিধা কৰিব পাৰিব গুৰু গোসাঁই নমনা ঠিকাদাৰ মুন্নাফ আহমেদক। অভয়াপুৰীৰ পৰা সৌৰভ জ্যোতি দাস, খাটাং খবৰ।